কপালত থাকিলে সকলো ঘটে। নিশাটোৰ ভিতৰতে ভাগ্যই সলনি কৰি দিলে ভিনীহিয়েক খোলখালিৰ জীৱন। মাত্ৰ এশ টকা ৬৬ লাখ টকীয়া ৰেঞ্জ ৰোভাৰৰ গৰাকী হ'ল ইঞ্জামামুল হক। এশ টকাত কপাল ফুলিল ইঞ্জামামুল হকৰ। কালিলৈকে ট্ৰেক্টৰ চলাই ইঞ্জামামুলে মুকলি কৰিছিল পেটৰ ভাতমুঠি। কাইলৈৰ পৰা ৰাজপথত ৰেঞ্জ ৰোভাৰ চলাবলৈ সক্ষম হৈ পৰিল ইঞ্জামামুল। কেৱল ইঞ্জামামুলেই নহয়, ভাগ্যই লগ দিলে ইঞ্জামামুলৰ ভিনীহিয়েককো। এশ টকাৰ টিকেটত ভিনীহিয়েক চাইফুলে পালে ৱেগনাৰ বাহন। হাউলীৰ ৰাস মহোৎসৱৰ লটাৰীৰ নাম আছে। এই লটাৰীৰ এটা টিকট পাবলৈ নিশা নিশা পৰ দিয়ে অজস্ৰ লোকে। তেনেকৈয়ে ইঞ্জামামুল হক আৰু চাইফুল ইছলামে একেলগে শাৰী পাতি ক্ৰয় কৰিছিল চাৰিটা টিকট। আশা আছিল যদিও ভবা নাছিল আশাই এদিন বাস্তৱ হৈ পৰিব। হাউলীৰ ৰাস মহোৎসৱৰ উদযাপন সমিতিৰ উদ্যোগত আয়োজিত উপহাৰ কুপন খেলৰ প্ৰথম পুৰস্কাৰ লাভ কৰি সকলোৰে দৃষ্টিৰ কেন্দ্ৰবিন্দু হৈ পৰিল হাউলীৰ উত্তৰ কালচাৰ ইঞ্জামামুল হক। আনহাতে ইঞ্জামামুলৰ ভিনীহিয়েক চাইফুল ইছলামে লাভ কৰিছে ষষ্ঠদশ পুৰস্কাৰ ৱেগনাৰ বাহন। চাইফুলৰ ঘৰ জনিয়াৰ চিতলি গাঁৱত। এই খবৰত উৎফুল্লিত হৈ পৰিছে ভিনীহিয়েক খোলখালিয়েক দুয়োটাৰে পৰিয়াল। দৰিদ্ৰ পৰিয়ালৰ যুৱক ইঞ্জামামুল হক পেছাত এজন ট্ৰেক্টৰ চালক। ৰেঞ্জ ৰোভাৰ চলাবলৈ পোৱাটো ইঞ্জামামুলৰ বাবে সপোনৰো অগোচৰ আছিল। কিন্তু লটাৰী মানেই এক অবিশ্বাস্য বাস্তৱ, যি বাস্তৱৰ গৰাকী হবলৈ পোৱাটো অনেকৰে সপোন। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।